পুখুৰীটো দক্ষিণ দিশত ভয়ংকৰ দক্ষিণ দিশত পুখুৰী থাকিলেতো ঘৰ এখনত বিপদ আহিবই আৰু সাধাৰণতে আছুতীয়া ভিডিঅ' আছে বা যিসকল লোকে চোৱা নাই বাস্তু চেনেলত গৈ আপোনালোকে তাৰমানে আমাৰ অসম আপুনি গাঁৱৰ ঘৰ বিলাকত চাব আমি মই মই গাঁৱৰ কথা কৈছো বিশেষকৈ কাৰণ টাউনৰ অঞ্চলত আজিকালি প্ৰায় পুখুৰী নোহোৱা হৈছে গাঁও অঞ্চলত যদি আপুনি ৰাস্তা এটা দি গৈ থাকে আপুনি ৰাইট হেণ্ড চাইডেও লেফ্ট হেণ্ড চাইডেও মানুহ আছে দেখিব ৰাইট হেণ্ড চাইডৰ মানুহৰ সন্মুখতো পুখুৰী লফ্ট হেণ্ড ছাইডৰ মানুহ ঘৰৰ সন্মুখতো পুখুৰী এতিয়া কথাটো হ'ল দিশটোতো দুঘোৱা মানুহৰ কাৰণে একে নহয় একে নহয় মই ধৰি লৈছোঁ ৰাইট হেণ্ড মানুহ ৰাইট হেণ্ড ছাইডৰ মানুহৰ পুখুৰীটো পূব দিশত পৰিছে এতিয়া লেফ্ট হেণ্ড চাইডৰ মানুহৰ পুখুৰীটো পশ্চিম দিশত পৰিব বা ৰাইট হেণ্ড চাইডৰ মানুহ ঘৰৰ পুখুৰীটো সন্মুখ দিশত যদি উত্তৰ দিশ হয় লেফ্ট হেণ্ড ছাইডৰ মানুহৰ সন্মুখৰ পুখুৰীটো দক্ষিণ দিশ হ'ব দুটা অপজিট ৰিজন সেইকাৰণে মানে পুখুৰী বুলি ক'লে অলৱেজ উত্তৰ দিশ কাৰণ উত্তৰ দিশটো হৈছে পানীৰ দিশ তাৰ বাহিৰে পুখুৰী য'তে আহে ভাল ৰিজাল্ট নহয় আৰু দক্ষিণ দিশত একদম ভয়ংকৰ ৰিজাল্ট সেইকাৰণে পুখুৰী সম্পৰ্কে বা যিসকল লোকে আমাৰ ভিডিঅ' চাই আছে পোনপ্ৰথমবাৰ বাবে এই কথা গম পাইছে যদি আপোনাৰ বা আপোনাৰ আত্ম আত্মীয় স্বজন কোনোবা বা ঘৰৰ নিকটৱৰ্তী কোনোবা মানুহৰ ঘৰ দক্ষিণ দিশত পুখুৰী আছে এবাৰ চালেই আপুনি গম পাব সেইসকল মানুহে কি সমস্যাত ভুগি আছে বেমাৰ এটা পাছত এটা বেমাৰ সকলো সঘনে ঠিক নহয় আৰ্থিক অনাটন আৰ্থিক দৈন্যতা এক্সিডেণ্ট ইঞ্চিডেণ্ট হাই কাজিয়া মানে দুখৰ অন্ত নপৰে সেইকাৰণে পুখুৰীটোৱে পুখুৰীটো যদি সঠিক জেগাত থাকে তেন্তে ঘৰ এখনে সদায় সেই পুখুৰীটোৰ পৰা সুফল পাই থাকে আৰু যদি ভুল জেগাত থাকে সেই পুখুৰীটোৰ পৰা এখন ঘৰে বহুখিনি কষ্ট পাব পাৰে চুখুৰীটো দক্ষিণ দিশত ভয়ংকৰ দক্ষিণ দিশত পুখুৰী থাকিলেতো ঘৰ এখনত বিপদ আহিবই আৰু সাধাৰণতে আমাৰ মোৰ এটা পুখুৰী সম্পৰ্কত এটা আছুতীয়া ভিডিঅ' আছে বা যিসকল লোকে চোৱা নাই বাস্তু আচম চেনেলত গৈ আপোনালোকে চাই ল'ব পাৰিব তাৰমানে আমাৰ অসম আপুনি গাঁৱৰ ঘৰবিলাকত চাব আমি মই মই গাঁৱৰ কথা কৈছোঁ বিশেষকৈ কাৰণ টাউনৰ অঞ্চলত আজিকালি প্ৰায় পুখুৰী নোহোৱা হৈছে গাঁও অঞ্চলত যদি আপুনি ৰাস্তা এটা দি গৈ থাকে আপুনি ৰাইট হেণ্ড ছাইডেও লেফ্ট হেণ্ড ছাইডেও মানুহ আছে দেখিব ৰাইট হেণ্ড ছাইডে মানুহ ঘৰৰ সন্মুখতো পুখুৰী লেফ্ট হেণ্ড ছাইডৰ মানুহৰ সন্মুখতো পুখুৰী এতিয়া কথাটো হ'ল দিশটোত দুখোৱা মানুহৰ কাৰণে একে নহয় একে নহয় মই ধৰি লৈছোঁ ৰাইট হেণ্ড ৰাইট হেণ্ড ছাইডৰ মানুহ ঘৰৰ পুখুৰীটো পূব দিশত পৰিছে এতিয়া লেফ্ট হেণ্ড চাইডৰ মানুহ ঘৰৰ পুখুৰীটো পশ্চিম দিশত পৰিব বা ৰাইট হেণ্ড ছাইৰ মানুহ ঘৰৰ পুখুৰীটো সন্মুখ দিশত যদি উত্তৰ দিশ হয় লেফ্ট হেণ্ড ছাইডৰ মানুহৰ সন্মুখৰ পুখুৰীটো দক্ষিণ দিশ হ'ব এই দুটা অপ'জিট ৰিজন সেইকাৰণে মানে পুখুৰী বুলি ক'লে অলৱেজ উত্তৰ দিশ কাৰণ উত্তৰ দিশটো হৈছে পানীৰ দিশ তাৰ বাহিৰে পুখুৰী য'তে আহে ভাল ৰিজাল্ট নহয় আৰু দক্ষিণ দিশত একদম ভয়ংকৰ ৰিজাল্ট সেইকাৰণে পুখুৰী সম্পৰ্কে বা যিসকল লোকে আমাৰ ভিডিঅ' চাই আছে পোনপ্ৰথমবাৰৰ বাবে এই কথা গম পাইছে যদি আপোনাৰ বা আপোনাৰ আত্ম আত্মীয় স্বজন কোনোবা বা ঘৰৰ নিকটৱৰ্তী কোনোবা মানুহৰ ঘৰত দক্ষিণ দিশত পুখুৰী আছে এবাৰ চালেই আপুনি গম পাব সেইসকল মানুহে কি সমস্যাত ভুগি আছে বেমাৰ এটা পাছত এটা বেমাৰ সকলো সহ সঘনে ঠিক নহয় আৰ্থিক অনাটন আৰ্থিক দৈন্যতা এক্সিডেণ্ট ইঞ্চিডেণ্ট হাই কাজিয়া মানে দুখৰ অন্ত নপৰে সেইকাৰণে পুখুৰীটোৱে পুখুৰীটো যদি সঠিক জেগাত থাকে তেন্তে ঘৰ এখনে সদায় সেই পুখুৰীটোৰ পৰা সুফল পাই থাকে আৰু যদি ভুল জেগাত থাকে সেই পুখুৰীটোৰ পৰা এখন ঘৰে বহুখিনি কষ্ট পাব পাৰে